মিক্স কৰিবৰ কাৰণে লৈ ইয়াৰ সোমবাৰ নালাগে দহটা দৰকাৰ হা ভাল কৰিলি মই তোক তেতিয়াই কৈছিলোঁ তেতিয়া শুনা কৈছিলোঁ যি টি টেবলেট খাই দিব নালাগে তেলমিকেন কিমান নহয় তাই মানে গাড়ীখনত বহি মানে বেগটো একোৱে বুজি নাপায় ফাৰ্মাচিষ্ট তাইক যদি পেলাই দিয়ে আপুনি একো কৰিব নোৱাৰে আমাৰ কাৰণে এইবিলাক নতুন নহয় দাদা আৰু মোৰ কাৰণে বাৰু নহয় बाप ये बस चेहरा की दुनिया बस दुनिया